প্ৰতিটো দিনেই যদি বিশেষ হ'লহেঁতেন, প্ৰতিটো দিনেই যদি বিশেষ হয় ইয়াতকৈ আৰু অলপ বেছি সুখী হ'লোহেঁতেন কিজানি। সকলোতকৈ সুখী হোৱাৰ হাবিয়াস মোৰো আছে, আপুনিও জানো কামনা নকৰে। এতিয়া মই দুখী বুলি ক'ব নোৱাৰোঁ, জীৱনে মোক বহুত দিলে, ল'ব নাজানিলোঁ। মই আপোনাক কি দিলোঁ আৰু আপুনি জীৱনক? জীৱনটো আয়োজনৰ বাবে নহয়, উদযাপন কৰোৱা হওক। কোনে জানে আজি কিজানি মোৰ শেষ দিন, অথবা আপোনাৰ, অথবা পৃথিৱীৰ। এই পৃথিৱীত মৃত্যুৰ বাহিৰে বিশেষ বুলি একোৱেই নাই, মৃত্যুক বিশেষ কৰক, ঈশ্বৰৰ আশীৰ্বাদ আছে। একো নাপালেও, একো দিব নোৱাৰিলেও আপোনাৰ বাবে দুটুপাল চকুলো নজনাকৈ বৈ যাব।